জোরে দিন। দিগন্ত বড়োর ঘরখন মই শেষ করে দিম। ইচ্ছা করিলে দিগন্ত ইয়াতে কাম করে বিশেষভাবে ভাল লাগিছে মোৰ, আৰু যিখিনি কলা কুহলী লগ পাইছোঁ ইয়াতে খুবই উন্নত। আৰু অকণমান প্ৰব্লেম থাকে গৈ আছোঁ মই, যদি কাম কৰিব গৈছোঁ বা যিটো দলত ফাৰ্মত কাম কৰি আহিছোঁ এতিয়ালৈকে কিবা নহয় কিবা প্ৰব্লেম থাকে। চ' আমাৰ সেইখিনি দায়িত্ব থাকে যে চিধা কৰিবৰ কাৰণে, এইখিনি ইয়াতে মই বেছি চিধা কৰিব লগা হোৱা নাই, তথাপিও যিমান পাৰোঁ সিমান চেষ্টা চলাইছোঁ। চ' ভাল লাগিব, কিবা এটা থিম ওলাই কেনে সেই মই কামখিনি কৰাইছোঁ। চ' বিশেষভাৱে ইয়াৰ ওপৰত থাকিব, এতিয়া ডিপেণ্ড কৰিব মই যিখিনি দেখা পাই আছোঁ বা যিখিনি মই দেখি আছোঁ এতিয়ালৈকে। চ' পাৰ্ফেক্ট ভালেই পাইছোঁ, পিছলৈকে আশা কৰোঁ ভাল হোৱাত। প্ৰথম যোৱাবাৰ মই ভাগ্যদেৱীত আছিলোঁ, এবাৰ মই ছেকেণ্ড ইয়াৰ হয় ভ্ৰাম্যমান জগতত। অভিজ্ঞতা বঢ়িয়া, ভাল লাগিছে। যোৱাবাৰ ভাবিছিলোঁ এবাৰে লাষ্ট আৰু এবাৰ ফাৰ্ষ্ট, এবাৰ লাষ্ট, কিন্তু নাই ৰখিব নোৱাৰিলোঁ, সেইকাৰণে আকৌ গুচি আহিলোঁ। ভালেই হ'ব, যেনেকৈ মই যিমানখিনি পাইছোঁ এতিয়ালৈকে ন, আৰু আমাৰ দুটা দিন আছে মাজত, গোটেইখিনি যুঁজা মানে উদ্যমেৰে লাগিছে, ফুল উদ্যমেৰে, ভালেই পাব বুলি আশা কৰিছোঁ। বৰ সোনকালেই যাব লগা হ'ল, বহুত কামেই থাকি গ'ল। ভাইটি অ', মই যোৱাৰ আগতে তোৰ সপোনখিনি পূৰা কৰিব পাৰিমনে বাৰু? দেউতা, মই গুচি গ'লে তোমাৰ বৰ কষ্ট হ'ব নহয়নে? উপায়োতো নাই, ধৰি লোৱা তোমাৰ ছোৱালী যদি কোনোবা বাহিৰৰ দেশত বিয়া দিছা, হাঁহো বুলিয়েতো আহিব নোৱাৰে, চাওঁ বুলিয়েতো চাব নোৱাৰে। মাজনীয়ে চাগে সেতিয়াহে ভাল পাইছে জীয়েকজনী ওচৰলৈ যাব যে। অ' মা, মা অ', মই আহি আছোঁ তোমাৰ কাষলৈ, তোমাৰ কোলাত মূৰ থৈ শুম। কিমান দিন যে তোমাৰ কোলাত মূৰ থৈ শুবলৈ পোৱা নাই। অ' মা, দিবানে তোমাৰ কোলাত মূৰ থৈ শুবলৈ, দিবানে মা, দিবা। ভোজৰ 2022-23 বৰ্ষৰ আমি পৰাগ গগৈ আৰু উজ্জ্বল কোঁৱৰে আমাৰ দুজনক সংগীত পৰিচালনাৰ দায়িত্ব অৰ্পণ কৰিছিলে, আৰু আমি আমাৰ দায়িত্বসমূহ পালন কৰি আছোঁ আজি কেইবাদিনো ধৰি। নাট্যকাৰো নাটকবিলাক খুব ধুনীয়াকৈ লিখিছে, আৰু আমিও সেইমতে সংগীত ব্যৱস্থা কৰিবৰ কাৰণে যথেষ্ট যত্ন কৰিছোঁ। ভালো হৈছে, অভিনেতা অভিনেত্ৰীসকলেও খুব সুন্দৰভাৱে অভিনয় কৰিছে, নাটকবিলাক খুব ভালো হৈছে, আমি সংগীতেৰে যিমানখিনি পাওঁ সজাইছোঁ। গতিকে আশা কৰোঁ 2022-23 বৰ্ষৰ সুৰুজ থিয়েটাৰত নাটক, সংগীত, অভিনয়, নৃত্য সকলোবিলাক খুব ভাল হ'ব বুলি আশা কৰিছোঁ।